সকলোৱে জানে যে শিক্ষক নিযুক্তিৰ এটা প্ৰক্ৰিয়া আৰম্ভ হৈছে। সেই প্ৰক্ৰিয়াটো সম্পূৰ্ণ হোৱাৰ দিশত আৰু আমি 10 মে 2022ৰ ভিতৰত নতুন শিক্ষক নিযুক্তিৰ প্ৰক্ৰিয়াটো সম্পূৰ্ণ কৰিব বিচাৰিছো। এতেকে নতুন শিক্ষক নিযুক্তি হোৱাৰ পাছত অন্য ধৰণে যিসকলে বিশেষভাৱে অন স্পেচিয়েল গ্ৰাউণ্ড যিসকলে বদলি বিচাৰে সেই বদলীকৰণৰ আবেদনসমূহ গ্ৰহণ কৰিম বা চৰকাৰেও নিজাববীয়াকৈ বদলীকৰণৰ ৰেচনেলাইজেশ্যনৰ কাৰণে য'ত কম শিক্ষক আছে তালৈ বেছি শিক্ষক থকা ঠাইৰ পৰা শিক্ষকক বদলি কৰি অনা পদক্ষেপটো চৰকাৰেও গ্ৰহণ কৰিব আৰু সেইখিনি গোটেই কাৰ্যকৰী কৰা হ'ব আগন্তুক গৰম বন্ধৰ সময়ত। আজি আমি আনুষ্ঠানিকভাৱে আপোনালোকৰ আগত ঘোষণা কৰো যে অহা কাইলৈ ৰাতিপুৱা 9 বজাৰ পৰা যিসকল মিউচুৱেল ট্ৰেন্সফাৰৰ কাৰণে আবেদনকাৰী তেওঁলোকৰ আবেদনসমূহ আমাৰ পৰ্টেলে গ্ৰহণ কৰিব অহাকালি ৰাতিপুৱা 9 বজাৰ পৰা। এতিয়া আমি মিউচুৱেল বুলি কওঁতে আমি এইটোৱেই বুজাওঁ যে পাৰস্পৰিক অৰ্থাৎ দুজন শিক্ষকে তেওঁলোকৰ স্থান পৰিৱৰ্তন কৰিব। এইটো কৰিবলৈ যাওঁতে তেওঁলোকৰ নিজস্ব কেটেগৰীৰ মাজতহে বদলিবিলাক হ'ব অৰ্থাৎ এছ এছ এৰ যিসকল শিক্ষক আছে এছ এছ এৰ শিক্ষকৰ মিউচুৱেলটো এছ এছ এৰ শিক্ষকৰ লগতে হ'ব, কনটেক্সুৱেল টিচাৰৰ বদলিটো অন্য এজন কনটেক্সুৱেল টিচাৰৰ লগত হ'ব। এতিয়া আমাৰ বহু প্ৰাৰ্থী আছে তেওঁলোকে দুইজনে ইতিমধ্যে জনাজনী হৈ গৈছে যে তেওঁলোকে তেওঁলোকৰ স্থান পৰিৱৰ্তন কৰিব, কিন্তু এনে বহু প্ৰাৰ্থী আছে যিসকলে মিউচুৱেল ট্ৰেন্সফাৰ কৰিব বিচাৰে কিন্তু তেওঁ ধুবুৰীৰ পৰা হয়তো নগাঁৱলৈ আহিব বিচাৰে কিন্তু নগাঁৱত কাৰ লগত স্থান পৰিৱৰ্তন কৰিব এইটো তেওঁলোকে নাজানে। আমাৰ অনলাইন পৰ্টেলটোত এইটো ব্যৱস্থাও থাকিব যে তেওঁ নাজানে কিন্তু তেওঁ পতাকা এখন উৰুৱাই পৰ্টেলটোত যে মই নগাঁৱলৈ যাব বিচাৰিছোঁ, নগাঁও মই ধুবুৰীত আছোঁ, মই নগাঁৱলৈ যাব বিচাৰিছোঁ, নগাঁৱৰ কোনোবা আছে নেকি ধুবুৰীলৈ আহিব বিচৰা, এইটো তেওঁ পৰ্টেলটোতে জাননী দিব পাৰিব। আৰু নগাঁৱৰ পৰা যদি কোনোবাই ধুবুৰীলৈ যাব বিচৰা কোনো ব্যক্তি আছে তেওঁ পৰ্টেলটো খুলিলে তেওঁ এই ধুবুৰীৰ পৰা নগাঁৱলৈ আহিব বিচৰা এই আবেদনকাৰীক তেওঁ দেখা পাব পৰ্টেলত।